সীতা উদ্ধাৰ কৰা সেইটো ৰামে দুৰ্ভোগ বিপদত কৰিছিল সেই সময় ৰামৰ খং আহি গ'ল শোভাগতীয় এতিয়া ৰামে ধনুকা লৈ সাগৰত মানে এনেকুৱা কৈছিল আজি সাগৰ শুকুৱাই দিম মই আমুক অস্ত্ৰৰে কৰিলোঁ লগে লগে সিন্ধু ৰাজে আহি তেওঁক টুটি কৰিলে ক'লে আপুনি সাগৰখন নুশুকুৱাব বহুত জীৱহানি হ'ব গতিকে তোমাক মই পথ দিলোঁ গতিকে তোমাৰ লগত আছে নল নীল হনুমন্ত জাম্বন্ত নৱলক্ষ উভয়নী বান্দ আৰু শিলবোৰ আনিব শিলবোৰ যোনেই নানক নলক লাৰি কিবা দিব তেতিয়া শিলটো উপঙি হ'ব আৰু নীলে যেতিয়া লাৰি দিব তেতিয়া ইটো সিটো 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 খিলে ভৰিয়া মিলি লৈ যাব ধুনীয়া আপোনাৰ দলং হ'ব বা সেতু হ'ব আপুনি আৰাম যোৱা কৰি সীতাক উদ্ধাৰ কৰিব পাৰিব সেই মৰ্মে সেই বৰ ডাঙৰ ডাঙৰ দুজন শিলবোৰ যদিও আনি আছে নলে হাত দিয়াৰ লগে লগে চব উপঙি যায় নীলে হাত দিয়াৰ লগে লগে চব মিল হৈ যায় হয়নে এইবোৰ মহিমা প্ৰভু ভগৱন্তক বা সিন্ধু ৰাজে আজি ৰামক দিলে সেইকাৰণে আজি আমাক দেখুৱাইছে যমুনাৰো তেনেকৈ আজি কৃষ্ণ যোৱাৰ লগে লগে ধুনীয়া পথ এটা এৰি দিলে সেয়া কি কৃষ্ণ কৃপা আমাক দেখুৱাইছে বসুদেৱক যে সেইটো বাদ দিলে আমাক যে নিদিব তেনে নহয় আমাৰ প্ৰতি যেতিয়া ভগৱন্তৰ দয়া কৃপা আহিব তেতিয়া আমি সৌ ৰান্ধাৰটো আমি পোহৰ পাই যাওঁ আৰু আমাৰ যেতিয়া এখন এখন গৃহ পৰিচালনা কৰিবা কিছুমান মানুহ মই পাওঁ অ'ত ত'ত কৈ নহয় কি ধৰণে যে ঘৰখন পৰিচালনা কৰিবি কোনোপিনে মাথায়ে কাম পায় এই অলপতে এজন মানুহ কৈ দিওঁ তেতিয়া মই বোলো এটা কথা মানুহ হাতেৰে কাম কৰে দিয়ক মাথায়ে একো কাম নকৰিব মই বোলো এটা কথা আপোনাৰ ভকতিটো অকণমান বেয়া হৈছে ভগৱানে ভাবাটো অকণমান তাতো মই হৈছে সেইকাৰণে আপোনাৰ আঁতৰিটো হেৰাই গৈছে এতিয়া ল'ৰা ছোৱালী আপোনাৰ কেইটা কৈছে জ্যোতি আৰু মাক মই চাৰিটি পৰিয়াল চাৰিটা পৰিয়ালে পোহনত আপোনাৰ আঁতৰিটো কিয় হেৰালে নিশ্চয় ভগৱন্তে আপোনাক কিবা কৰা নাই সেইকাৰণে আপোনাৰ আঁতৰিটো হেৰাই গ'ল এতিয়া যুগত জ্যোতি এটি ল'ৰা ছোৱালী প্ৰায়বিলাকতো এটা এটাই ন আমি সৰু সৰুকৈ দেখিছোঁ বাৰটা চৈধ্যটা এঘাৰটা নটা সাতটা আঠটা একে মায়ে বাপেকৰ ল'ৰা ছোৱালী কিন্তু ক'ত আৰু দহটা এঘাৰটা ল'ৰা ছোৱালী কোনটো আনন্দ পঢ়াই শুনাই বা খুৱাই খুৱাই ডাঙৰ দীঘল কৰিলে ন এতিয়া আমাৰ বোৱাৰীসকলে এনেকুৱা কিছুমান পইচা আহিছে নহয় এটি ল'ৰাক আৰু লোন যে বোৱাৰীগৰাকী নহয় তাতে নিজৰ স্বামীও আৰু ধৰিব লাগিব আৰু পকা আইতাইকো চাৰিটাই নজৰ দিব লাগিব চাৰিটাই আৰু ধৰিব লাগিব এটা এতিয়া যেন এগৰাকী আই এজন নটা ল'ৰা ছোৱালী তুলি তালি ডাঙৰ কৰিলে কাকো হাতীয়ে নকৰে ন তাৰমানে কষ্ট স্বীকাৰ কৰি আজিকালি বোৱাৰীসকল যেনিবা ইমান কষ্ট বাৰু কৰিবা নিদিওঁ তথাপিও কথাটোহে কৈছোঁ আপোনালোকে নালাগে বাৰু কষ্ট কৰিব আগৰ যুগত আমি সৰু সৰুতে আমাৰ আই অকলীয়া মানুহ আমি গোটেই খোৱা ল'ৰা ন খুব সোনকালে উঠি আঘোণমহীয়া ধান বান্ধিব তেতিয়া যুগত মেচিন নাই
ঢেঁকীত ধান বনা, ধান বানি লৈ প্ৰথম দিন পোহৰ হোৱাৰ লগে লগে গোটেই আমাৰ 100 ঘৰ 150 ঘৰ মানুহ কেইটা এটাহে পোৱা, সোনকালে যাবাই লাগিব, তেহে চিট পাব। হয় আকৌ তাৰপৰা পানী আনিব, আনিয়ে গা পা ধুই ভাত সিজাই আমাক যেনিবা বুদ্ধি এটা লগাই কি কাঁহী বাতিত ভাত নিদি খাওঁ, ধুই মাতি থকা মোৰ সময় ল'লে ল'লে কলপাত কাটি আনি কলপাতত দিব, আমাক বাৰি দিব, নহ'লে খাই থাক, কলপাত পেলাই দিবি, ধুবি আৰু মোৰ ধুই যাবি, মই ধান কাটি লগাওঁ, আকৌ ধান কাটি মানুহ হ'লেও নহয় ন, সেই সময়ত আমাৰ আমি সৰু সৰুতে কামজা যোৱা পইচা আমাৰ নাই, কাম ঢুকাই যিটো চাকৰি কৰি ঘৰখন যেনে তেনে চলাই থাকি কলকাতাৰ চাকৰি এটা মানে হেৰি নিৰ্বাহ কৰি, গতিকে তেতিয়া আমাৰ চব ধান আয়ে কাটিব লাগিব, চব ধান মাটি ৰুব লাগিব ইত্যাদি তেনেকৈ কৰি আছে। বাৰু এইখিনি কথাখিনি আকৌ বোৱাৰীসকলে ভয় নাখাব বাৰু, হয় কল্যাণ কৰ বিঘিনি শূন্য কৰ উন্নয় গামচা শূন্য কৰ শোভাই গোবিন্দ পৰামৰ্শমতে আজি বসুদেৱে কৃষ্ণক লৈ গৈ দেখেগৈ যে নন্দ আৰু যশোদা দুয়োটাই বিচনাত শুই আছে, মাজতে এইমাত্ৰ জন্ম হোৱা কইনাই লগে লগে কইনাটি কাটি কৰি এই তেওঁ লৈ গৈ কৃষ্ণক তাত খুৱাই থৈ কইনাটিক লৈ আহি গ'ল। তাতো পানী পহৰীয়া কৰিও গম নকৰে, কি কাৰণ ঈশ্বৰৰ কাৰণ, সেইকাৰণে এতিয়া মন কৰিছোঁ কাৰোবাৰ ঘৰত যে চুৰ হয় কোনেও ক'ব নোৱাৰে, সেয়া ঈশ্বৰে কৃপা, যাৰ ঘৰত ঈশ্বৰে ক'ব মই চুৰ কৰিব নিদিওঁ তাৰ ঘৰত কেতিয়াও চুৰ হ'ব নাই, যেনে হেৰি কৰিলোঁ ন, আজি বহুত দিনৰ আগৰ কথা কৈছোঁ, এঘৰ মানুহ চব চুৰ কৰিলে, চুৰ কৰি ধন সোণ চব লৈ মানে ওলালেই আৰু খিন্দি দিয়া কেতিয়া যেনেকুৱাতে তেওঁলোকৰ আগৰ মানে হেৰি এই কি বেৰ বটাম দিব, আগৰ যুগত বেৰ বটাম হাঁহ পোৱাল সেনেকুৱা ঘৰ নহয় টিং লগোৱা, সেই ওপৰত নাৰিকল এটা হেৰি আছিল বৰ ডাঙৰ নাৰিকলৰ ঢকি ঢকোৱা এটা আহি টিঙতে ধমকৈ পৰি ধমকৈ পোৱাৰ লগে লগে টপলা টপলা এইটো ল সেই আৰু যাতে গৃহস্থ খাই পাই উঠি আহিছে দেখি বাঁহ চুৰ হৈছিলে সোণা গহনা লৈ গ'ল, তাৰপিছত টপলা চাই চব পালে হেৰি কৰি গ'ল, কাৰ কৃপা এইটো ভগৱন্তৰ কৃপা, গতিকে আমি সকলো কথাতে ভগৱন্তক কৃপা বিচাৰিব, ৰাতি শুওঁতে আমাৰ গোসানীহঁতে প্ৰাৰ্থনা এটা কৰিব, ৰাজহুৱা শত্ৰুভয় গঢ়টো ঈশ্বৰটো কালৰটো যজ্ঞটো বৰ্ষটো গুৰুটো ভকতৰটো চিৰ হয় বাৰী হয় অগ্নি হয় বজ্ৰ হয় কৰ্ক সকলো পৰিত্ৰান্ত সেয়া হ'ল বিহু আদি বাৰ মানে সকলে জ্যোতিষত লাগিব, হয়
আচ্ছা মই কোৱাৰ দৰে আপোনালোকে কোৱা নোৱাৰিলেও যদি কয় প্ৰভু চোৰ ডকাইতে ৰখা পালে আপুনি ৰখা কৰিব নহয়নে বাৰু তেনেধৰণে আপোনালোকে ঈশ্বৰক প্ৰাৰ্থনা কৰি ৰখিব তেনেহ'লে ঈশ্বৰে ৰক্ষা কৰিব এক দুই নম্বৰ এই আগৰখিনিত যে মই কলপাতত ভাত খোৱা কথাটো কৰিলোঁ আপোনাৰ এতিয়া আমাৰ চব কলপাতত মানে ঘৰ বাইদেউ কলগছ থাকিলেও নাকাটে আৰু দোকানৰ পৰা মানে এজাব পাত কিনি লৈ আহে কাগজৰ পৰা হয় কলপাতৰ ল'ৰা ছোৱালীক ভাত খোৱা হৈছোঁ অলপ হ'লেও জানিও কি কাৰণত জানে কলপাতত যেতিয়া যদি গৰম ভাত আলু পিটিকা এখন যদি অনেক শাক চব্জি দিলে মই যিমানকেইটা ভাত খাম তাতকৈ মই বেছি নাওঁ কঢ়িয়াই যেতিয়া কোনটি ওচৰৰ পৰা কৃষ্ণই কুৰুক্ষেত্ৰৰ সময়ৰ পাছত বিদায় লয় সেই সময়ত কোনটিয়ে কৃষ্ণক খাব পাৰি গৈ ডুবি কান্দিছে ন বাচা তই যে ভগৱান জানিছো মোৰ পাঁচটি ল'ৰা এতিয়াও তই হৰণ হৰণ নকৰিলি উপায় এতিয়া ক'ত পাম আকৌ কেনেকৈ দেখি উপায় কেনেকৈ লাভ পাম এই বুলি জিয়লি জিয়লি হৈ কোনটিয়ে ডুবৈ কান্দিছে তেতিয়া কৃষ্ণই ক'লে পেহি চিন্তা নকৰিবি যেতিয়া তোৰ কিবা বেমাৰ বিঘিনি অসুখ দিব হ'ব কৃষ্ণ কৃষ্ণ বুলি স্মৰণ কৰিবি অন্তৰতে কোৱাই হয় নেকি অঁ তেনেহ'লে বোপা মোক বৰ এটা দি যাওঁ কৈছে লগে কি বৰ লাগিব তেতিয়া ক'লে তেনেহ'লে এইটো বৰকে যে আজিৰ পৰা যাতে মোৰ বেমাৰ বিঘিনি নুগুচা তেতিয়া কৃষ্ণই কৈছিলে আনে অচৰ্য বিঘিনি বৰ বিচাৰে পেহি তুমি যে আকৌ বেমাৰ বিঘিনিয়ে বৰ বিচাৰিলা বোলে অঁ মোক বেমাৰ বিঘিনিয়ে লাগে সেইকাৰণে তাৰ পাছৰ পৰা কি হ'ল জানে ৰাতিপুৱা হোৱাৰ লগে লগে মানে কোনটি জ্বৰ আহিব ঠাণ্ডা পানীয়ে গা ধুব নোৱাৰা হৈ গৈছে জ্বৰ আহে গতিকে গৰম পানী অকণমান কৰিলে গা ধুব গা ধুই পেলাই মানে মা ভাত কেইটামান সিজাই আলু পিটিকা কৰিব নতুবা লাই শাক ভাজি দিব নতুবা কুকুৰা শাক ভাজি দিব দি পেলাই কোৱা অ' বোপা কৃষ্ণ আহোঁ কৈছো ভাতকেইটা খাই যা অ' বোপা এনেকুৱা লগে লগে হৈ চুব পাৰে ল'ৰা কৃষ্ণ আগলৈ যায় সেইখন ভাত খাই দিব বিচাৰিছোঁ সেই পৰম প্ৰভু ভগৱানে যে কলপাতত খাইছিল গতিকে কলপাতত যেতিয়া গৰম ভাত বাঢ়ি যাবচোন খুব ধুনীয়া গোন্ধ এটা ওলায় সেই গোন্ধটোতে এতিয়া আপোনালোকৰ আশীৰ্বাদে এতিয়া বিশ্বাস কিছুমানে কৰিব কিছুমানে নকৰে কেতিয়াবা যেতিয়া কলপাত মোৰ পৰিৱেশে কাটিব যাব টাইম নাপালে ৰাতিপুৱা কাঢ়ি দিও দিয়ে কিন্তু পাৰিলে মানে ৰাতিপুৱা আঠটা নটাত ক'ৰবাত ভাগৱতত যোৱা আগমুহূৰ্তত মই সেই মা ভাত আলু পিটিকা খাই যাওঁ প্ৰায় কলপাতত খাওঁ মই বৰ ভাল পাওঁ আপোনালোকৰ ল'ৰা ছোৱালীবোৰ খোৱা বস্তু নিশ্চয় কামত আহিব এইবোৰ হয়নে গতিকে ভগৱন্তে কৰা কৰ্মবোৰ যদি আমি কৰি যাম তাত আমাৰ বেয়া বিজাত নাহে কাৰণ কৃষ্ণই যিবোৰ কৰিব আছে কৃষ্ণই যিবোৰ ভাল পাই গৈ আছে আমি তাক ভাল পাব লাগিব ঋষিমুনিসকলে যি কৰ্মত ভাল পাই গৈ আছে আমি তাক ভাল পাই গৈ থাকিব লাগিব তেনেহ'লে ঈশ্বৰে নিশ্চয় বেয়া নাপায় এইখন কথা মই অকণমান বঢ়াই দিম Oh, my God.
শিশু শিশুই সকলোৱে যাতে আমি মিলিপ্ৰীতি থাকিব লাগে। মিলিপ্ৰীতি থাকিলে তাৰ নিচিনা আৰু শান্তি নাই। যদি আমাক আমি এখুটুৱা খুটুৰি হওঁ তেনেহ'লে আমাৰ অশান্তি কিছুমান নিজে মাতি অনা হ'ব। গতিকে আমি ভগৱান মাধৱদেৱে লিখিছে, আপুনি আপোনাৰ শত্ৰু, আপুনি আপোনাৰ বন্ধু, আপুনি আপোনাৰ ৰাখে পাৰে, কাকো কোনেও মাৰগৰাকী নহয়, কাকো কোনেও ৰাখাগৰাকী নহয়, নিজৰ আয়ু কোমাৰগৰাকীও নিজে, নিজৰ আয়ু বহুৱাগৰাকীও নিজে। আপোনাসকলে চাওক ঈশ্বৰৰ কৃপা কিমান ধুনীয়া ডাঙৰ কথা এটা নহয় বাৰু। আপোনালোকে দেখিছে নন্দ যশোদাৰ ল'ৰা ছোৱালী নাই, দুয়োকে সকলোৱে বজাবাজি বুলি কয়, আৰু সেইদিনা ৰাতিলৈ দুয়ো কান্দা কান্দি কৰিহে ফুৰিছে, ইটোৱে বোলে মোক সকলোৱে কাঠ বাজি বোলে, আৰু নন্দই বোলে মোক সকলোৱে বজা বুলি কয়। এই দুখ অপমানতে দুয়ো কান্দা কান্দা কৰি ফুৰি আছিল, কিন্তু তেওঁলোকৰ যেতিয়া ঈশ্বৰৰ কৃপা আহিল লগে লগে ৰাতি দেখিলে এটা ধুনীয়া কেঁচুৱা ঈশ্বৰে প্ৰদান কৰিলে। গতিকে ঈশ্বৰে দিব নোৱাৰা বস্তু কিবা আছেনে? চব দিব পাৰে ন, ল'ৰা ছোৱালী সকলোকে সকলোৱে দিব পাৰে। আজি মানে হেৰি পালোঁ, এই ফল বাইক পালোঁ, দুগৰাকীয়ে মানে কাম কৰিছে, গোহালী ল'ৰা ছোৱালী কি কৈছে, ল'ৰা ছোৱালী দিয়ক, ছোৱালী বিচাৰি আহিছে। আকৌ এগৰাকীয়ে সেৱা কৰিছে বোলো গোহালী ল'ৰা ছোৱালী কি, তাইও কৈছে গোহালী ল'ৰা ছোৱালী আৰু ল'ৰাই কি দিয়া, ছোৱালী নাপাওঁ নহয় দিয়ক, এয়া পাব। আৰু এখন বৰ দূৰৈ ভাগৱতত যাওঁতে দুগৰাকীয়ে সেৱা কৰিলে, সেৱা কৰাৰ লগে লগে এগৰাকীক সুধিলোঁ, অ' গোহালী আপোনাৰ ল'ৰা ছোৱালী কি কৈছে, আৰু মোকে আপোনালোকৰ আশীৰ্বাদে আৰু ল'ৰা ছোৱালী কি দি ভাইগৰাকী ছোৱালী কিমান বিচাৰি দিওঁ, ছোৱালীয়ে কি নাপাওঁ, মোক তেনেহ'লে আপুনি জোঁৱাই বুলিবা নাপায়, এইটো এটা দুখৰ বিষয়, কাৰণ জোঁৱাই বুলি কোৱাটো খাবলৈ পাব মৰমৰ আদৰৰ পুত্ৰ পায়। তাৰপিছত আকৌ লগে লগে ইগৰাকীয়ে সেৱা কৰিছে, কৰাৰ লগে লগে মোৰো গোহানী ল'ৰা ছোৱালী কি কৈছে, আৰু তিনিজনী ছোৱালী আৰু দিয়ক, ল'ৰাই দি বিচাৰি ইমান হাবাটোৱে খালোঁ আৰু ভগৱানে নিদিয়ে, কিন্তু মই তেতিয়া মানে দুয়োগৰাকী চাই চাইছোঁ ইমান ধুনীয়া ধুনীয়া বোৱাৰী, ভগৱান কৃষ্ণ কি ইচ্ছা আপোনাৰ, এই ঘৰৰ ল'ৰা এটা যদি এইগৰাকীক দিলে হয়, এইগৰাকী ছোৱালী যদি লৈ যায় যদি এইগৰাকীক দিলে হয়, দুয়োগৰাকীকতো শান্তি পায় হয়, কিন্তু মই ভাবাটো নহ'ব, নিদিব, এয়া পূৰ্বজন্ম পুণ্য ফলৰ লগত কথা আছে, বা শিশুকালৰ পৰা ধৰি কৰা পুণ্য ফলৰ লগত কথা আছে। গীতাত কৈছে যে আৰব্ধ পৰাৰ্ধ অনাৰ্ধ, এইটো জন্মৰো হ'ব পাৰে, কোনোবা এটা জন্মৰো হ'ব পাৰে। গতিকে ভগৱন্তে সকলোকে দেখিয়ে যে ভগৱন্তে নাজানে জানে, মই বুজি পোৱা কথাখিনি জানো, ভগৱন্তৰ কৃষ্ণই বুজি পোৱা নাই, মই বুজি পাইছোঁ জানো, এইগৰাকী ল'ৰা এটা লৈ যায় সেইগৰাকীক দিয়ক, সেইগৰাকী ছোৱালী এজনী লৈ আহি এইগৰাকীক দিয়ক, এই কথাটো মোতকৈও আগতকৈ কৃষ্ণই জানে, কিন্তু নিদিয়ে হয়নে, কাৰণ প্ৰভু ভগৱন্তে যাক যিটো দিব সেইটোৱে পাব, আৰু সেইখিনি আগৰ যুগত আমাৰ আইসকলে বোপাইসকল বা আইতাসকলে আমি সৰু সৰুতে পোৱা শুনো, কোনোদিনে কাপোৰ পতান দিব নাপায় দেই, পতান দিলে তেওঁলোকৰ সেনেধৰণৰ কিছুমান কৰা যায়, গতিকে এইবোৰে হ'ল কথা। গতিকে এই জন্মত বাৰু যোনে যি পাইছে তাতে আপোনাৰ সকলোৱে সন্তুষ্ট থাকি
পৰম প্ৰভু ভগৱন্তক আপোনাসকলে ভকতি কৰক, তেনেহ'লে ইহকালে পৰকালে আৰু এনেকুৱা কাকো অশান্তি প্ৰভু ভগৱন্তে দি দিব, শান্তিয়ে দিব। উপদেশমূলক বাণী আধা শেষত আমাক দেই কৃষ্ণৰ কুংকৰে কয়, শুনা সৰ্ব জনে চৰিবা সংসাৰ হৰি পথাৰ শ্ৰৱণে কল্যাণ। কোনে এইপদ কোনে লিখিছে? মহাপুৰুষ শংকৰদেৱৰ লিখনিৰ কৃষ্ণ কিংকৰ মানে কৃষ্ণৰ দাস। কিংকৰ শব্দটো কৈছে দাস বা চাকৰ, দাস দাস বুলি কোৱাটো অলপ উন্নত, চাকৰ বুলি কোৱাটো মানে অকণমান মানে নিম্ন ভাষা। আগৰ যুগত আমাৰ ঘৰ ওচৰে পাজৰে যোনে কামলাবিলাক ৰাখি নহয় হেৰি মানে আমোলা ঘৰ চাকৰ, ৰৌকা ঘৰ চাকৰ, তেনেকুৱা পাছত সেইবিলাক পাছত দেখা গ'ল নহয়, চাকৰ চাকৰ বুলি মানুহ নাথাকা হ'ল। আমাৰ ঘৰৰ পশ্চিমতে তিনিঘৰমান মানুহ আন্তৰত এটা অলপ বয়সস্থ মানে ঘৰত ফুৰি ফালি আছে। মই মানে তাক সুধিছোঁ, ঔ আমোলা কি কৰা দেই বুলি কৈছোঁ। মই বোলো এখেত ক'ৰ মানুহ বুলিয়ে ক'লোঁ। সি কৈছে, অ' বাইদেউ আমি চাকৰ ৰাখিছোঁ দিয়ক, এইটো চাকৰ ৰাখিছোঁ বুলি ক'লে ৰাতিয়ে পৰাই গুচি গ'ল বুলি হোৱা ঘটনা। গতিকে এয়া তাৰপাছত ওলালে কিছুমান শিক্ষিত মানুহ যে চাকৰ বুলিলে বেয়া হয় দাস এনেকুৱা তেনেকৈ যাই যাই মানে হৈ আছে আৰু। ভাষাও কিছুমান শুদ্ধ লিখি বা উন্নত লিখি লৈ আহি আছে নহয়। এতিয়া আমাৰ আগতে আমাৰ আইসকল বা আমি সৰু সৰুকৈ আমি আই আই বুলি কওঁ, বোপাই বোপাই বুলি কওঁ, আমাতকৈ এচাম শিক্ষিত মানুহ ওলালে নাই, ওলাই পেলাই সেইসকলে আকৌ আমাক নিন্দা কৰিছে, তলে তলে নিন্দা কৰে। এয়া ভাষা হ'ল নি মায়ক খালী আই বুলি বা বোপাই বুলি এতিয়া ভাষা হ'ল নি কল্যাণ খোৱাই কৰি হে বাপেকক পিতাই বুলিব লাগে, মাকক মায়ে বুলিব লাগে, এইটো উলিয়াই তাৰপিছত গৈ আছে গৈ আছে আকৌ তাৰপিছত আৰু এচাম ওলালে নহয়, ওলাই আকৌ সেই চাম মৃত্যু কৰিছেনে এইসোপা কথা হ'ল নি মাকক মায়ে আকৌ বাপেকক পিতাই এয়া হ'ল নি নহয় নহয় কৃষ্ণ গোহাই বুলি অনি আহিব জন্মে জন্মে সেই আকৌ সেই চামে উলিয়ালে বাপেকক দেউতা মাকক মানে মা বুলিবলৈ সেইজন মানে উন্নত ভাষা উলিয়াই দিলে সেইজন তাতকৈও শিক্ষিত হয়। আমাতকৈ এতিয়া কিমান চাম জানে, আমাতকৈ শিক্ষিত বা অভিজ্ঞতা থকা তিন চাম হৈ গৈছে এতিয়া এই চাম চাৰি চাম এতিয়া আজিকালি বোৱাৰীসকল বা আমাৰ এইসকলে উলিয়াইছে মাকক মা বুলিবলৈ বাপেকক পাপা বুলিবলৈ এই চাম আৰু উন্নতি উন্নত ভাষা গাহি আছে। কিন্তু সেইকাৰণে মই ঘৰত মই সুধিছোঁ আইসকলে এইবোৰ শিকাইছ এই পাপা শব্দটো কি শব্দ এই কথাটো কিয় বোৱাৰীসকলে আজি উপলব্ধি পোৱা নাই সেইটো প্ৰকৃত অসমীয়া ভাষা নহয় সেইটো হিন্দী ভাষা নহয় বাৰু। গতিকে এইবোৰ বাৰু যোনে যি কৰক তথাপি ভকতিটো যাতে কোনেও পাঁচ নকৰক সকলোৱে ভকতি কৰক ডাঙৰ সৰু গণ্যমান্য কৰক সৰু খাউলক মানি চলক নিজৰ স্বামীক মানি চলক স্বামী লৈ নাৰী পাতে পুনৰখন খাক স্বামী নহ'লে নাই দিনতে আন ভাত। গতিকে সেইকাৰণে মহাপুৰুষ শংকৰদেৱে কৈছিল নাৰী ফল দিলে। তেতিয়া ভকতসকলে সুধিলে নহয় যে গুৰু আপুনি নাৰীসকলক কিয় ফল নিদিয়ে,
কৈছে যিসকল নাৰীয়ে নিজৰ স্বামীকে দেৱতাহে দেখি পূজা পাতল কৰি থাকিব, সেৱা প্ৰাৰ্থনা কৰি থাকিব পাৰে, তেওঁলোকে আৰু বেলেগ কোনো শৰণ ল'ব নালাগে। কোনে কোনে বৈকুণ্ঠক যাবা বুলি পাব? মহাপুৰুষ শংকৰদেৱ মানি আকৌ ৰজাক মই শৰণ নিদিওঁ। তেতিয়া আকৌ ভকতসকলে সুধিলে ৰজাক আপুনি কিয় শৰণ নিদিয়ে? কৈছে ৰজাসকলে কাৰণ তেওঁলোকে ৰাজনীতি চালত তেওঁলোকে সদায় মিছা বল কিবা লাগিব লাগিব, হয়নে? আপুনি মই বিচাৰ কৰা স্বভাৱ আছে, গতিকে তেওঁলোকক মই শৰণ দিলোঁ। যিসকল ৰজাই নিজৰ পুত্ৰ পুত্ৰীৰ দৰে প্ৰজাসকলক পালন কৰিব সেইটোতেই তেওঁলোকে ঘটিব। আকৌ মই বামুণক শৰণ নিদিওঁ। তেতিয়া ভকতসকলে সুধিলে বামুণক কিয় শৰণ নিদি? কৈছে বামুণক ব্ৰহ্মাই মুখৰ পৰা জন্ম দি প্ৰথম চাৰিখন বেদ তেওঁলোকক দিছে, ঋগ যদি অথৰ্ব খাম। গতিকে ব্ৰাহ্মণে যদি বাকী ক্ষত্ৰিয় বৈশ্য শুদ্ধ এই তিনিটা জাতিক যদি সৰল চকুৰে সমান চকুৰে সমভাৱে চাই যদি সকলোকে বেদ মন্ত্ৰৰ দ্বাৰা হৰিমুখী বনাব পাৰে, তেনেহ'লে ব্ৰাহ্মণসকলে কামি কৰিব পৰা সম্ভৱলগীয়া। আৰু যদি ব্ৰাহ্মণ হৈ যদি তেওঁলোকে লোকসকলক আপোন বৰ চিন্তা কৰি কাৰোবাক হিংসা কৰে কাৰোবাক কিবা কৰে, তেনেহ'লে ইহকালে পৰকালে সেইসকলে অধুগতি যাব, নৰকত কুকুৰ চিকাল গাহৰি গৰ্মতে জন্ম হ'ব। হয় এই ব্ৰাহ্মণসকলে বেয়া কাম কৰিলে যে শিয়াল কুকুৰত জন্ম নিদিব তেনে নহয়, দিবগৈ। মহাপুৰুষ শংকৰদেৱে লিখিছে মেলচ হওক কোনোবা মেলচ হওক কোনোবা চান্দাল, যাৰ মুখত সমভাৱ থাকিব হৃদয়ত, যাৰ হৃদয়ত অহিংসা থাকিব, যাৰ জীৱাখনত ঈশ্বৰৰ নাম থাকিব, তেওঁ হক চান্দাল হক মেলচ তেওঁ বুলি কওঁ। আৰু যদি হিংসা হিংসে কৰি ফুৰা বামন কিছুমান হয় গোসাঁই কিছুমান হয় সেইসকলেও কিন্তু নৰকত যাব লাগিব, ৰেহাই খালৈ নাই। গতিকে অহিংসা পৰম ধৰ্ম এই বাণীটো আমি মানি লোৱাটো পৰম কৰ্তব্য, ভালতে আমাক বুজাই আছে বুলি এই যে এইখন উপদেশমূলক বাণী কয়, এইখন বৰ ধুনীয়া কথা কয়। আমাক লাগিলে ভকত জনৰ অনুগ্ৰহৰ কাৰণে কৰিলা অনেক লীলা প্ৰভু নাৰায়ণে। প্ৰভু ভগৱন্তে যে মানে দুষ্ট ভ্ৰমণ শান্ত পালন কৰিবৰ কাৰণে আহি আকৌ এতিয়া কৃষ্ণ হৈ লীলা কি কৰিব, কিশোৰ লীলা গৰ্জলীলা হয়নে মথুৰা লীলা আৰু সৰ্বশেষত বিনাশ লীলা এটা কৰি দিয়ে সকলোকে মাৰি দি গুচি যাব, এইবোৰ বোলে কাৰ কাৰণে কৰে জানে? ভকতসকলৰ কাৰণে। যিসকল লোকৰ অহিংসা, যিসকলৰ সমভাৱ আছে, যিসকলে সদায় ভগৱন্তক ভজি আছে, যিসকলে সাধুগুৰু বৈষ্ণৱ ভকতৰ পাৱ ধৰি মাথাত লৈ আছে, সেইসকলৰ দুখ হ'লে ভগৱন্তৰ ৰুই থাকিব নোৱাৰে। পৰম প্ৰভু ভগৱানে দেৱৰ্ষী নাৰদক কৈছে ভকত একে জানা মূৰৰী দয় মই ভকতৰ হিয়া নিশ্চয়, মোৰ দু আচৰণ কৰিলে নিষ্ঠাৰ পায়, ভকতৰ দু আচৰণ কৰিলে উদগতি যায়। কোনোবাই যদি ভগৱন্তৰ দূৰ লগায়, আপোনালোকে যদি কৃষ্ণ দূৰ লগায়, আহি পেলাই ইয়াত ধূপ এটা লৈ পেলাই কৃষ্ণ যদি কয় বহু নাজানি নুশুনি আৰু ধূপ লগালে মই ক্ষমা কৰোঁ, লগে লগে কৃষ্ণ তোহা তোহা ক্ষমা দিলোঁ বুলি ক'ব। কিন্তু ভকত বুঢ়িয়া ইহকালে পৰকালে কল্যাণ নাই নাই, তাক ভগৱন্তেও ৰাখিব নোৱাৰে, হয়নে? কীৰ্তন মহাপুৰুষ শংকৰদেৱেও লিখিছে অৱশ্যে অধিপতি যায়, কোনোৱেও তেওঁ ৰাখিব পৰা ক্ষমতা নাই। গতিকে আমাৰ উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল, আপোনালোকে কোনোদিনে ভকত বৈষ্ণৱৰ দু আচৰণ নকৰিব। এক দুই নম্বৰত আমাক ক'লে আকৌ এক চিত মনে যিটো কৰে পাণ, দূৰ হুৱে দুখ সুখ যতেক অজ্ঞান। এইখন কথা যিসকলে অহৰ নিচে উপলব্ধি হৃদয়ত কৰিব পাৰে
তেওঁ যদি অলপ অজ্ঞানীও আছিল, এই অজ্ঞানটো লাহে লাহে দূৰ হৈ জ্ঞানী হ'ব, হয়নে? আৰু কাৰোবাৰ যদি চিতটো অশোধন আছিল, লাহে লাহে পৰমান্ন ভকতৰ সংগ লওঁতে লওঁতে তেওঁৰ চিত মন চিত সব শুদ্ধ হ'ব। যেতিয়া মন চিত শুদ্ধ হোৱাৰ লগে লগে আমাৰ সকলোবিলাক কামত আহিব। আমাৰ হৃদয়ত ইন্দ্ৰিয় বৰ্গ ৰিপু ধাতু যিমান আছেই, তাক পৰিচালনা কোনে কৰি আছে জানে? মনে কৰি আছে। যেতিয়া মনটো আপোনাৰ প্ৰতি শান্তি আহিব, আপোনাৰ প্ৰতি দয়াভাৱ আহিব, তেতিয়া বাকীবোৰ ইন্দ্ৰিয় বৰ্গক তেওঁ ভাল পাকে ঘূৰাব। ভাল পাকে ঘূৰাৰ লগে লগে আপুনি য'তে যায় তেতিয়া শান্তি পাই ফুৰিব। গতিকে এক নম্বৰতে আমি মনক বৎস কৰিব লাগিব। মনক বৎস কৰা মানে সাধু সংগ বাহিৰে মনক বৎসতা চিকাৰ কৰাৰ প্ৰয়োজন নহয়। সেইকাৰণে আমাক ভাগৱতে ইমান ধুনীয়া এটা উদাহৰণ দিছে, যেনেকৈ এটা হাতী, ইমান ডাঙৰ হাতী এটা, সৰু মানুহ এজনে ডিঙি ওপৰত উঠি এডাল লোহাৰ গেজেট লৈ ইপিনে কৈছে ইপিনে দৌ, ইপিনে কৈছে ইপিনে দৌ, তেওঁ যি কয় তাকেই কৰি আছে হাতীটোৱে। দেখিছেনে হাতীটো কিমান বৰ? তদু আমাক কৈছে আমি জ্ঞানৰ অংকুশ এডাল, সেইডাল নাম অংকুশ, হাতী হাতা লোহাডাল তাৰ নাম অংকুশ। গতিকে আমাক কৈছে আমিও জ্ঞানৰ অংকুশ এডাল তৈয়াৰ কৰিব লাগিব। জ্ঞানৰ অংকুশডাল যেতিয়া তৈয়াৰ কৰিব পাৰি, তেতিয়া আমাৰ এই ভিতৰত থকা মন শক্তিটো আমি যি মহ সেইখিনি গুচি যাব, তেওঁ অবাধ্য নহ'ব। মন যেতিয়া তাৰ অবাধ্য হ'ব, নিশ্চয় পাপসাগৰ পেলাব পেলাবই বা দিশত পেলাব পেলাবই। গতিকে মনক নিদিবা ওলাই, মনে লাৰি চাৰি খাই ঘূৰি জাত আছৈ মতি কৰা খাব ধানচিতে কৃষ্ণত ভকতি। সেই লোকসকল আমি যোনে যেনেকৈ যি কৰ্মতে ব্যস্ত হৈ আছোঁ তাত আপত্তি নাই। সেইকাৰণে ভাগৱতে আমাক হিচাপ দিলে, কোনোবাই পাৰে এঘণ্টা হৰি নাম লৈছে ৰাতিপুৱা শুনিছে, কোনোবাই পাৰিছে টাইম নাই দহ মিনিট লৈছে, কোনোবাই একেবাৰে টাইম নাই আধা মিনিট লৈ যাওক, তেওঁ কৃষ্ণ কৃষ্ণ বুলি আপুনি স্মৰণ হ'ব পাৰে। এই উঠি অহা যুৱ যুৱতী প্ৰজন্মসকল, আপোনালোকে ৰাতিপুৱা শুই উঠি বিশ্বকৰ সম্পূৰ্ণ নানামি আমাৰ সকলোৱে পোনে পোনে পদ্ম আসন কৰি এক মিনিট এক ছেকেণ্ড যি পাৰে যোনে কৃষ্ণ কৃষ্ণৰ নাম স্মৰণ কৰিব, আৰু লগে লগে ল'ৰা ছোৱালীসকলে ঈশ্বৰক ৰাতিপুৱা ক'ব প্ৰভু সৎ পঠিয়াই দিব, আৰু পঠিয়াই পেলাই ভূমি ভৰি কোন ভৰি পেলাব লাগে, সদায় সোণ ভৰিখন পেলাব লাগে, যদি শাস্ত্ৰত কৈছে সোম ভৰি পেলোৱাৰ লগে লগে আৰু সদায় বহুমতী মাতৃক এটা সেৱা কৰিব লাগে, মোৰ লক্ষ্যপতি দুখৰ পৰা ৰক্ষণ কৰিব বুলি ক'ব লাগে, হয়নে? তেতিয়া আপোনাক কোনো দুখে নাপায়, তেতিয়া আপোনাৰ জ্ঞান বিজ্ঞান তৰং ৰহস্য সকলো আহিব। কৰা খাব ধানচিতে কৃষ্ণ দেৱেশে তৰিবা গুৰু সংসাৰ ৰখা গৰে, কলি যোগে ধৰ্ম আৰু নাহি আঁতক পৰে, ইটো কলি কালবোৰৰ পাপৰ নাহিকে আতৰিত চিন্তিলা কৰ জাৰ, জগতৰ পাপৰ স্মৰণে নিষ্ঠাৰ কৰে হেন নাম কৰিলা প্ৰচাৰ। গতিকে এই চলন ফুৰণ নীতি নীতিকণ আমি যেতিয়া বজাই লৈ আমি যেতিয়া ঈশ্বৰৰ কথা অকণমান ভাবি উঠিম, সেই কণতে দেৱকী নন্দন দেৱ কৃষ্ণই আমাক কৃপা কৰিব, নকৰা অৰ্থ নাই। গতিকে ল'ৰা ছোৱালী সকলোৱে সৰু কালৰ পৰা ঈশ্বৰৰ নাম লোৱা অভ্যাস কৰক। কিয় জানে? সপ্তম স্কন্ধত প্ৰহ্লাদে কৈছিলে, সোণা এৰা দৈত্য দিব এৰা আনক কৰ্ম, কুমাৰ কালতে লোৱা ভাগৱতৰ ধৰ্ম। এতিয়া মই এই কৃষ্ণ মন্দিৰত কিছুদিনৰ পৰা যে সৰু সৰু অলপমান ল'ৰা ছোৱালীসকল আহি আছে বেছিকৈ, মই বৰ আনন্দ পায়। এতিয়াৰ পৰা যদি তেওঁলোকে ইয়াত ভকতি কৰা অভ্যাস হৈ যায়,
নিশ্চয় আপোনাৰ সকলো মা বাপেকে এদিন প্ৰমাণ পাব মোৰ ল'ৰা ছোৱালীকেইটা জ্ঞানী হ'ল, শিক্ষিত হ'ল, সৎ হ'ল। প্ৰমাণ পাবগৈ আপোনালোকে, আজি নাপাব, আজিয়ে নাপাব, কেইদিনমান লাগিব, হয়নে? সেইকাৰণে আমি ধৈৰ্য ৰাখিলে হ'ল। গতিকে ল'ৰা ছোৱালীসকলক লৈ আহি আপোনালোকে এঘণ্টা, ডেৰ ঘণ্টা, দুঘণ্টা পাঠ সোমাওক, জ্ঞান সোমাওক, হয়নে? তেনেহ'লে কামত আহিব। এইখন কলেজ বুলি কৈছে, ইউনিভাৰ্চিটি কলেজখন শিক্ষিত, কিন্তু ভাগৱত কলেজখন ধৰ্ম কলেজ। এইয়াৰ পৰা এতিয়া আমাৰ কলেজৰ ধৰ্ম বুলি কোৱা বস্তু এটা আছে, কলি যোগে ধৰ্ম আৰু নাহি আঁতৰ পৰে। এই ধৰ্মটো আমাৰ যেতিয়া হৃদয়ত আহিব, তেতিয়া আমাৰ মুখখনে ক'ব, মুখখনে যেতিয়া ক'ব কাণে শুনিব, কাণে যেতিয়া শুনিব চকুৱেও দেখিব, হয়নে? তেতিয়া আমি সকলোকে দেখিম, সকল ভগৱান স্বৰূপ মানুহে সকলোৱে হৃদয়ত ভগৱন্ত বিৰাজমান হয়, ন? কুকুৰ চিকাল সকলোকে তেওঁ আছিল যুক্ত হয়। দেৱৰীকী নাৰায়ণে পূৰ্ববৰ্ণক সুধিছিলে, নহয় আপুনি বা হাতীটো গৰ্ভত সোমাই আছে, মই জানিছোঁ আপুনি বিৰাট ডাঙৰ হৈ আছে, এই দীপৰটো গৰ্ভতে আছে, আপুনি কিমান ডাঙৰ হৈ আছে? কয় যে মই দীপৰটো গৰ্ভটো চিনিব নোৱাৰোঁ। গতিকে মই কিমান হৈ আছোঁ দাদা, দেৱৰীকী নাৰায়ণ কিমান, তোমাৰ এডাল চুলি উঘলা, উঘুলি পেলাই এআঙুল কৰি কাটা, কাটি পেলাই আকৌ তাক ফালা, এহাজাৰ ভাগ কৰি ফালা, এহাজাৰ ভাগ ফালোঁতে এটা ভাগ যে ৰ'ব, সেইটোৱে মই, সকলোতে মই বিৰাজমান হৈ আছোঁ, হয়নে? গতিকে আমাৰ প্ৰত্যেকৰে অন্তৰতে হৃদয়তে ভগৱন্ত আছে। আমি কাকো হিংসা কৰিব নাপায়, কাকো নিন্দা কৰিব নাপায়, কাকো দোষ দিব নাপায়, সকলোকে আমি উৎসাহ উদ্দীপনা শান্তি দিয়া কৰ্তব্য, আমাৰ পৰম কৰ্তব্য। সেইকাৰণে দেৱৰীকী নাৰদে কৃষ্ণক সুধিছিলে, আপুনি বাৰু কাক শান্তি দিয়ে প্ৰভু ভগৱন্ত? তেতিয়া প্ৰভু ভগৱন্তে কৈছে, যিজন লোকে সকলো জীৱ শান্তি বিবেচনা বা শান্তি বাঞ্ছা কৰি ফুৰে, সেইজনে মোকো বাঞ্ছা, মোকো শান্তি দিয়ক বুলি মোক ক'ব নালাগে, মই তেওঁৰ ওচৰত শান্তিবোৰ দলিয়াই দিম, গপথত দিম। গতিকে আপোনালোকে ৰাতিপুৱা শুই উঠি ক'বচোন, উৰণ বুৰণ গজন ভ্ৰমণ চাৰিমুখী দিৱকে শান্তি দিয়ক, তেনেহ'লে আপুনি মোকো শান্তি দিয়ক বুলি ক'ব নালাগে। সেই চাৰিমুখী দিৱৰ লগত মোৰো আছোনে নাই? আছোঁ, তেনেহ'লে মোকো নিশ্চয় ঈশ্বৰে শান্তি দিব, বুজি ভাগৱতৰ তাৎপৰ্য মহাপুৰুষ শংকৰদেৱে লিখিছে, যিটো মহামেঞ্চ জাতি সিও শুদ্ধ হৈ মুখে মাত্ৰ হৰি নাম লয়, কলিৰ ভয়ত হোৱা নামত শৰণ লৈ ৰহিলা সমস্তে ধৰ্ম। কলিৰ ভয়ত এতিয়া ধৰ্মবোৰ পলাই ফুৰিব, যিজন লোকসকল, যিজন লোকে সত্য শৌচ সমাজৰ হৃদয়ত জীয়াই ৰাখি জীৱাসনত নাম লৈ আছে, কলিৰ ভয়ত ধৰ্মবোৰ তেওঁ হৃদয়ত সোমাব। ধৰ্ম যেতিয়া আপোনাৰ হৃদয়ত সোমাব, তেতিয়া আপুনি নাম দেউ গুৰু ভকত চাৰিটা বস্তু আপুনি বিচাৰি ফুৰিবলগীয়া নাই, আপোনাৰ আপুনি যায় সোমাব। আৰু যেতিয়া নাম দেউ গুৰু ভকত আপোনাৰ হৃদয়ত সোমাব, ধৰ্ম অৰ্থ কামৰ বিষয়ে আপুনি বিচাৰি ফুৰিবলগীয়া নাই, আপোনাৰ আপুনি যায় সোমাব। এইটাই কি ধুনীয়াকৈ আমাক ভাগৱতে বুজাই দিছে। গতিকে উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল, এইখন কথা আপোনাসকলে হৃদয়ৰ পৰা কাণত লৈ আপোনাসকলে সদায় ঈশ্বৰৰ ওচৰত বিশ্বাস কৰিব। ভগৱান বুলি কোৱা বস্তু এটা আছে, মই যদি উচিত থাকোঁ মোক সহায় কৰিব, কৰিবই। মই যদি কাৰোবাৰ অন্যায় কৰোঁ তেনেহ'লে মোক নাশ কৰিব, কৰিবই। এইটো বিশ্বাস লাগিব, বিশ্বাসৰ ওপৰতো এটা আছে, সুদৃঢ় বিশ্বাস। গোবিন্দ
লিখে পৰমাত্মদেৱ ৰাজা এইটা আগৰ ভাগিটোত ক'লে জানি একচিতে ফুৰা ৰাম নাম গাই সমস্ত ধৰ্মকে লাগ পাৰিবা একথা যিসকল লোকে কেৱল ঈশ্বৰৰ নাম গাই ফুৰা অভ্যাস কৰিল তেওঁ চব ধৰ্ম তেওঁৰ ওচৰত একথাই হ'ব লাগে আহিবাই লাগিব ৰেহাই নাই কিন্তু সৎ ভাৱে আমি সৎ ভাৱটো ল'ব লাগে যদি আকৌ মই বেয়া ভাৱ কিছুমান লৈ গ'লে নহ'লে মোক সমান নাই নেকি হয়নে সেইকাৰণে আমাৰ এই মহাপুৰুষসকলেও কিন্তু এভাগি দেখা নাই জানো এক নামে যদবা সোণাৰীতে পাৰে যদব পাতলি পোৱা কৰিলে নপাৰে আকৌ এবাৰ লিখিলে কৰি ন পাতলি হ'ব কৃষ্ণ ঈশ্বৰ কৃপা তাৰমানে আমি যেতিয়া সৎ হ'ম জ্ঞানী হ'ম তেতিয়া আমি এবাৰ নাম ল'লে সেই নামতেই পূৰ্ব মন্ত্ৰ আমাৰ ওচৰত বন্দী হৈ যাব হয়নে ভগৱন্তে কৈছে নহয় কিহৰে মোক বন্দী কৰিব পাৰে নামৰে কৰে কিহৰে বন্দী কৰিব পাৰে ভকতিৰে কৰে এতিয়া আমাক ৰাসতে দেখুৱাই নহয় কৃষ্ণ বোলে জগুলাই বান্ধি থৈছিল ন জগুলা এগৰাকী নাৰী আপোনাৰ সকলৰ নিচিনা কৃষ্ণ ঈশ্বৰৰ কল্যাণ কি কাৰণত বান্ধিলে ভগৱন্তে অনন্ত কোটি ব্ৰহ্মাণ্ডৰ এজন ভগৱন্তক যে আজি যশোদাই বান্ধি দিব পাৰিলে সেয়া হ'ল যশোদাৰ ভকতি গতিকে আমাৰ গোঁসানীহঁত আপোনালোকেও ভকতি পৰম প্ৰভু ভগৱন্ত আপোনাৰ ওচৰত বান্ধাই থাকিবই লাগিব ৰেহাই নাই আপুনি মাতাৰ লগে লগে আহিব লাগিব নহয়নে গতিকে সেইটোকে আমাক কয় যে সমস্ত ধৰ্মকে লাগ পাৰিবা একথাই ধৰ্ম বিচাৰি ফুৰিবলগীয়া নাই দৌৰি ফুৰিবলগীয়া নাই ধৰ্ম আপোনাৰ আপুনি আহি আপোনাৰ ঠাইত লগ হ'ব আজি ভাগৱত শুনাৰ লগে লগে কিমান ধৰ্ম মোৰ হ'ল বুলি মই গঢ়িব ফুৰিব নালাগে নহয় বিচাৰিব নালাগে ভাগৱত শুনা কাম আমি শুনি যাওঁ সেইকাৰণে ভাগৱতৰ সাগৰ মন্থন কালত এটা কথা আমাক বৰ ধুনীয়াকৈ বুজাই দি গৈছিল যে এটা বিষ টুকুৰা মই নাজানো বিষ বিষ খালে মানুহ মই নাজানো কিন্তু নাজানিবলৈ এতিয়া মই বিষ টুকুৰা খাই দিম মোৰ পেটত ক'বগৈ নেকি বিষে বেচাৰে নাজানিয়ে খালে বেচাৰে নামাৰোগৈ বুলি ক'ব নকয় মাৰিব আৰু অমিত খালে যে মানুহ অমৰ নহয় মই তাকো নাজানো নাজানিবলৈ অমিত এটুকুৰা খাই দিওঁ মোৰ পেটত যাই পেলাই অমিত টুকুৰাই নক'ব যে বেচাৰে নাজানিয়ে খালে বেচাৰে অমৰ নকৰোঁ দে বুলি নক'ব অমৰহে কৰিব গতিকে সেই উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল আপোনালোক সৰুকালৰ পৰা ভাগৱত শুনিলে কি হয় এইবোৰ ইমান বিচাৰ নহ'ব আপোনালোকে আহক শুনক শুনাৰ লগে লগে আপোনাসকলে নিশ্চয় অমৃত আপোনাসকলক খোৱাব ভগৱন্তে কোনে কৃষ্ণ স্বয়ং প্ৰভু ভগৱন্ত দেৱকী নন্দন দেৱ কৃষ্ণ চৌবিশটা অৱতাৰৰ ভিতৰত পূৰ্ণাংগ ৰূপ কৃষ্ণই ভূত ভৱিষ্যত বৰ্তমান সকলো জানে ভূত মানে মোৰ যোৱা দিনচোৱা কথাও জানে বৰ্তমান চলি আছিল সেইখিনিও তেওঁ জানি আছে আৰু ইয়াৰ পাছত মই মৰাৰ পাছত কি হ'মগৈ তাকো তেওঁ জানিয়ে আছে হয়নে এওঁ মৰাৰ পাছত মানুহে হ'ব না দেৱতাই হ'ব না গন্ধৰ্বই হ'ব না কুকুৰে হ'ব না গাহৰিয়ে হ'ব তেওঁ জানি আছে হিচাপ কৰিয়ে আছে হিচাপটো হৈ আছে তাৰপাছত যেনিবা আকৌ দেৰি গৈ থকা মানে হিচাপ বদলা বদলি হৈ থাকিব পাৰে একো ডাঙৰ কথা নহয় গতিকে আমাৰ সকলোৱে এখন এখন ডায়েৰী আছে আজি ভাগৱত শুনাৰ লগে লগে আমাৰ ডায়েৰীখন ভাল নম্বৰ আমাৰ উঠিব কালিলৈ যদি কোনোবা এটা মেকুৰী কুকুৰ মাৰি পেলাওঁ তেনেহ'লে আকৌ পাপৰ লিষ্টখনত তাতো সোমোৱাব তাতো লিখিব গতিকে আপোনাসকলে যাতে লিষ্টখন শুদ্ধ নকৰিব এক দুই নম্বৰত আমাক ক'লে ইষে পৰম আৰ্থতত্ব চাৰিওবে দৰ সমস্ত ধৰ্মৰ ৰাজা কৃষ্ণকে ঈশ্বৰ সমস্ত ধৰ্মৰ ৰাজা মাধৱৰ নাম হয়নে গতিকে কলি যুগে বৌদ্ধ ৰূপ ভৈলা প্ৰভু স্বৰূপত একেদৰে কলকীয় তাৰ তপ জপ জৈভূগত নামৰ ধৰ্ম আছে যত যত তীৰ্থ পৃথিৱীৰ ভিতৰত আমত ধৰ্ম কৰ্ম সমস্তে বেদৰে ধৰ্ম নহে তজু নামৰ এশ মান কোনে বুজি বেপমায়া দিয়া প্ৰভু পদচাৰা তজু পদে পুখুৰী হ'ল
সত্যযুগ তেতা দ্বাপর কলি এই চারিটা দিব কলিযুগে নামত সাৰ এক আমার বিশ্বকে পাব আকো আমার গ্রাম আগত দেখালে সেই লোক কলি যুগটো চারি লাখ 32,000 বছর তাকে আপনার সকলে চারি লাখ কর চারি লাখ করলে কিমান করি 1,08,000 করবে প্রথম 1,08,000 বছরটো কলি কাল দুই নম্বর 1,08,000 বছরটো ভরু কলি কাল তিন নম্বর 1,08,000 বছরটো মহাকলি কাল চতুর্থ 1,08,000 বছরটো বিনা কলি কাল এটা আকো ইতি ইপিনে আমার বুঝালে যেনেকৈ আমি জন্ম হওয়ার পর 7 বছর বয়স হলো এটি কলি কাল 7 বছর বয়সের পর 12 বছর বয়স হওয়ালে এটি আমার ঘুর কলি কাল 12 বছর বয়সের পর ডেকা গাভু হওয়ালে 60 বছর বয়স হলো এটি মহাকলি কাল আর 60 বছর পার হওয়ার দিনের পর জানি বা উচিত বিনাশ কলি কাল তাহলে এইখানে বুঝি না গতিকে আশা কৰক যদি কৃষ্ণই গৈ আছে এক এতিয়া কৃষ্ণহে জানে দেৱকী নন্দন দেৱেহে জানে আৰু কোনদিনা কি হয় মোৰ নিজৰ জ্ঞান কি নাই দেখা দিনত মই জ্ঞান দি ফুৰিছিলোঁ আমত জমে তৌবত জমে কিন্তু 60 বছৰ পাছত বিনাশ কৰি কাল এই দেহটো গৈ আছোঁ মই এতিয়া কোনদিনা মই অন্ত নাই হয় কালি মই ৰ'ব আৰু 5 বছৰ থাকিব হ'ব আৰু 10 বছৰ থাকিব হ'ব 10 বছৰ পৰা ক'ত ৰাখিব নাৰাখে সেইটো জানি আছো হয় কাৰণ কৰি দিব মানুহৰ পৰা ইমান দিন নাই আৰু মোকো ৰাখিব নালাগে কৰো হ'ব কাম দি সেই মানুহ হ'ব নহয় আমাৰ এতিয়া মানুহ কিছুমান দিয়ক জানো পাম হয় গতিকে আমাক কল ধৰ্ম ধৰ্ম বুলি বিচাৰি ফুৰিব আপোনালোকে যে এই মহান ধৰ্ম শুনিলে আজি আপোনালোকৰ ধৰ্ম হ'ল আপোনালোকে নিবিচাৰি ক'ব এইটো বস্তু গতিকে বিচাৰিও নাপায় নিবিচাৰিলেও উপায় আমাক ভালোভাৱে বুজাইছে বা যায় হওক বৌখন বাটলৰ দিন মানে আজি মই ঘৰত আহোঁতে ভয়ে খাই নিশ্চয় মানুহ আহিব আজি দিব নে নিদিব ঘৰুৱা কল মাৰি দুখীয়া এৰিয়া আছে কিমান টাইম তাত বহি আছে হয় গতিকে আমাক কৃষ্ণ কৃপা ধুনীয়া কৰিলে এতিয়া বৌখন নাহোঁতে আমি মা প্ৰসাদ খাই বুলি যোৱাটো ভাল হ'ব গতিকে যিমান সময় আপোনাৰ মাজত ক'লোঁ জানি নাজানিলে অনেক ভুল ত্ৰুটি হ'ব পাৰে সকলো পৰীক্ষণ কৰি প্ৰত্যেকে পাৱাৰ বুলি আমাৰ মাথাত দিয়ক বুলি আজিলৈ আমি ব্যাখ্যা সামৰণি মাৰিলোঁ